Hello, মোৰ লগত আছে উজ্জ্বল আমি সুৰজ আছে আমি আজি বিজনেছ এক্সপো আইছো ইয়াত আমাৰ কাম নাই এখানে আইছো আজি কাম নাই অৰ্ডাৰকাৰী মানুহ অৰ্ডাৰকাৰী কাম কৰি বুইছো তো আছে কাৰ্ডিক আছে লগত কাৰ্ডিক এফালে আছে আমাৰ বিদিশা খ্যাতিবা আৰু আমাৰ হেৰি আছে আমাৰ স্পেচিয়েল এজন আছে এজন হেৰি মই তেনেকৈ লৰালে কি হ'ব হেল্ল' মেন ইউ ইউ মোষ্ট ইম্পৰ্টেণ্ট থিং হৈছে যে মোৰ চেনেলটো কোনো ছাবস্ক্ৰাইবে নকৰে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব যিজনে ছাব কৰি দিব কিয় আপোনালোকে মোৰ চেনেলবোৰ ছাবস্ক্ৰাইব নকৰে ইমান চাই ছাবস্ক্ৰাইব নকৰে লাইক লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যিজনে ছাব কৰি দিয়ক ডিছলাইকো মাৰক If you want to give dislike, okay, and then let's go explore the business expo.